বহু দিনৰ পিছত আজি আপোনালোকৰ কাৰণে এটা টেষ্টি ৰেচিপি লৈ আহিছোঁ। সেয়া হৈছে হাঁহৰ মাংসৰ। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এয়া চাওক হাঁহৰ মাংস, মই এয়া দাংবডি বা লেচেৰা মাহৰ সৈতে বনাইছোঁ। আপোনালোকে বাৰু আগতে এনেকৈ খাইছেনে? এইখিনি ভালদৰে ধুই ল'লোঁ। ধুই লোৱাৰ পিছত এনেকৈ কাটি লৈছোঁ, লগতে এটা সৰু আলুও দি দিছোঁ। হাঁহৰ মাংসৰ সৈতে মই জলকীয়া ভাজি বনাম। এয়া জলকীয়া লৈছোঁ, পকা জলকীয়া। জলকীয়া কেইবাটাও লৈছোঁ, লগতে নহৰু, আদা আৰু পিঁয়াজৰ পেষ্ট। আৰু এয়া মাংস কমকৈ লৈছোঁ মাংস। এতিয়া কেৰাহীখন গৰম হৈ আছে, ইয়াত জোখমতে মিঠাতেল দি দিছোঁ। প্ৰিয় দৰ্শকসকল, আপোনালোকে যদি মোৰ চেনেলটো প্ৰথমবাৰ চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়া নতুন নতুন ৰেচিপিসমূহ পাই থাকিব। লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, তেতিয়া মই দিয়া ভিডিঅ'সমূহ নটিফিকেশ্যন অতি সোনকালে পাই থাকিব। এতিয়া ইয়াত দি দিছোঁ পিঁয়াজ আৰু এয়া নহৰু, আদাৰ পেষ্ট আৰু পকা জলকীয়াও একেলগে দি দিছোঁ। আৰু এইখিনি সময়ত জুই একেবাৰে কম কৰি লৈছোঁ। এতিয়া হেতাৰে ধুনীয়াকৈ লৰাই দিব লাগিব। হাঁহৰ মাংস চাগে সকলোৰে প্ৰিয় হয়, বহুতে চাগে জ্বলা ভাজিও কৰিও খায়। আগতে বাৰু আপোনালোকে দাংবডি বা লেচেৰা মাহৰ সৈতে খাইছেনে এনেকৈ? এতিয়া ইয়াত হালধি দিছোঁ জোখমতে। এতিয়া ইয়াতে মাংসখিনি দি দিছোঁ। হাঁহৰ মাংস বুলি ক'লে মোৰ খুবেই লোভ লাগে আৰু জলকীয়া ভাজি খাই খুবেই ভাল পাওঁ। পচলাৰ সৈতে হওক, লাইশাকৰ সৈতে হওক, আজি আপোনালোকক লং বিনছৰ সৈতে কেনেকৈ বনাওঁ সেয়া দেখুৱালোঁ। কেনেকুৱা পালে কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। এইখিনি অলপ সময় এনেকৈ ভাজি লোৱাৰ পিছত কাটি থোৱা লেচেৰা মাহখিনি দি দিম। মাংসখিনি সৰুকৈ কাটি লোৱা হৈছে, সেইকাৰণে সিজিবলৈ বহুত বেছি সময় নালাগে। এতিয়া ইয়াত সোৱাদ অনুযায়ী নিমখ দি দিলোঁ। নিমখ দিয়াৰ পিছত আকৌ ধুনীয়াকৈ লৰাই দিম। মাংসখিনি প্ৰায় আধা সিজা হৈছে, এতিয়া ইয়াতে মই কাটি থোৱা লেচেৰা মাহখিনি দি দিম। আৰু লেচেৰা মাহখিনি দিয়াৰ পিছত ঢাকনখন দি ৰাখিম যাতে সোনকালে সিজে। এতিয়া দি দিছোঁ আৰু এতিয়া ধুনীয়াকৈ লৰাই দিম হেতাৰে। আপোনালোকেও কেতিয়াবা এনেকৈ ৰান্ধি খাই চাব, লেচেৰা মাহৰ সৈতে খুবেই ভাল লাগে খাই। এতিয়া ঢাকনখন দি দিছোঁ, অলপ সময়ৰ পিছত চাওক এয়া ঢাকন নিদিয়াকৈ অলপ সময় ৰান্ধিম। হাঁহৰ মাংসৰ জ্বলা ভাজি বুলি ক'লে অকণমান ড্ৰাই হ'লে বেছি ভাল হয় খাবলৈ, সেইকাৰণে মই এতিয়া ঢাকন নিদিয়াকৈ অলপ সময় ৰান্ধিম। এনেকৈ হেতাৰে লৰাই আছোঁ আৰু অলপ সময়ৰ পিছত এইখিনি ৰংটো সলনি হ'ব আৰু পৰিৱেশন কৰিব পৰা হৈ যাব। আপোনালোকক মই দেখাবৰ কাৰণে সজাই থকা নাই, সিজাৰ পিছত দেখুৱালোঁ। এয়া কেৰাহীত চাওক, পৰিৱেশন কৰিব পৰা হৈ গ'ল, খুবেই লোভনীয় হৈছে। প্ৰিয় দৰ্শকসকল, নতুন ৰেচিপি ভাল লাগিবলৈ মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেন্তে আজিলৈ আহোঁ, অন্য দিনা আহিম এটা সুন্দৰ ৰেচিপিৰ সৈতে।